নমস্কাৰ বন্ধুসকল, এই মুহূৰ্তত আপোনালোকলৈ লৈ আহিছোঁ এটি গুৰুত্বপূৰ্ণ ভিডিঅ'। বন্ধুসকল, এই ভিডিঅ'টোৰ জৰিয়তে আপোনালোকক অৰুণোদয় আঁচনিৰ নতুন হিতাধিকাৰীসকলৰ বাবে যথেষ্ট গুৰুত্বপূৰ্ণ কিছু তথ্য জনাব চেষ্টা কৰিম। বন্ধুসকল, অৰুণোদয় আঁচনিৰ বাবে আপুনি নতুনকৈ আবেদন কৰিছে নেকি? যদি নতুনকৈ আবেদন কৰিছে, আপুনি অৰুণোদয় আঁচনিত দীক্ষিত হৈছেনে নাই? আপুনি অৰুণোদয় আঁচনিৰ ধন ডেফিনেটলি লাভ কৰিবনে নাই? তো ইয়াৰ বাবে আপোনাৰ কি প্ৰক্ৰিয়াৰ মাজেৰে আপুনি আগবাঢ়ি গৈ আছে বা আপুনি কি প্ৰক্ৰিয়াৰ মাজেৰে আগবাঢ়িব লাগিব, এই সংক্ৰান্তত আপোনালোকক যথেষ্ট গুৰুত্বপূৰ্ণ কিছু তথ্য জনাব চেষ্টা কৰিম। এই ভিডিঅ'টোৰ জৰিয়তে আপুনি যথেষ্টখিনি ক্লিয়াৰিফিকেশ্যন হ'ব পাৰিব। অৰুণোদয় আঁচনিৰ ধন পাবলৈ আপুনি কিমানকেইটা প্ৰক্ৰিয়াৰ মাজেৰে আগবাঢ়িব লাগে, সম্পূৰ্ণ তথ্য আপোনাক এই ভিডিঅ'টোত বুজাই দিব চেষ্টা কৰিম। মূল ভিডিঅ'টোলৈ একবাৰৰ আগতে আপোনালোকক জনাম সৰু এটা ৰিকুৱেষ্ট, এনেধৰণৰ ভিডিঅ'বোৰ নিত পাবলৈ চেনেলটোলৈ নতুন আহিলে চেনেলটো ছাবস্ক্ৰাইব কৰি ল'ব। ভিডিঅ'টো যদি ফেচবুকত চাইছে, পেজটোত অৱশ্যে এটা ফ'ল' দি ল'ব। আহক বন্ধুসকল, আমি মূল ভিডিঅ'টোলৈ আগবাঢ়ো। বন্ধুসকল, ভিডিঅ'টোৰ থাম্বনেইলত মই আপোনালোকক এটি প্ৰশ্ন উদয় কৰিছিলোঁ যে অৰুণোদয় টকা পাবলৈ এটকা পোৱাটো কিমান জৰুৰী। তো বন্ধুসকল, আপুনি আচলতে যদি যিসকল অৰুণোদয় নতুন হিতাধিকাৰী হয় তেখেতসকলে যদি পুৰণা হিতাধিকাৰীক সোধে, তেতিয়াহ'লে গম পাব যে পুৰণা হিতাধিকাৰীসকলৰ ক্ষেত্ৰতো একেধৰণৰ প্ৰক্ৰিয়া সমাপন কৰিব লগা হৈছিল অৰুণোদয় আঁচনিৰ হিতাধিকাৰী হিচাপে। তো বন্ধুসকল, সেই একেই প্ৰক্ৰিয়া অসম চৰকাৰে ৰূপায়ণ কৰিবলৈ গৈ আছে আৰু এয়া কৰিবই লাগিব, এয়া মাষ্ট বি। আপোনাৰ অৰুণোদয় আঁচনিৰ ধন আপুনি পাবলৈ আপোনাৰ অৰুণোদয় আঁচনিৰ হিতাধিকাৰী হিচাপে আপোনাৰ বেংক একাউণ্টত চৰকাৰে যি এটকা এটা প্ৰেৰণ কৰিছে, আপুনি সেই এটকা এটা পোৱাটো যথেষ্ট জৰুৰী আৰু নিতান্তই দৰকাৰ। আপুনি এই এটকা যদি আপোনাৰ বেংক একাউণ্টত সোমোৱা নাই, ডেট মিনছ আপুনি অৰুণোদয় আঁচনিৰ হিতাধিকাৰী এতিয়ালৈকে হোৱা নাই। তো বন্ধুসকল, ইয়াৰ পিছতো আপোনালোকক জনাই ৰাখোঁ যে বিশেষ কিবা কাৰণত আপোনাৰ বেংকত অৰুণোদয় আঁচনিৰ নামত যি এটকা এটা আপোনাৰ একাউণ্টলৈ প্ৰেৰণ কৰি একাউণ্ট জাষ্টিফাই কৰিছে, কিবা কাৰণত আপোনাৰ বেংক একাউণ্টত সেই টকাখিনি জমা নহ'ব পাৰে, তো ইয়াৰ বাবে আপুনি বেংকত গৈ আপোনাৰ একাউণ্টটো চেক কৰি লওক। মই প্ৰত্যেকটো ভিডিঅ'ত আপোনালোকক কৈ আছোঁ, ইয়াৰ পিছতে কিন্তু যেতিয়া অৰুণোদয় আঁচনিৰ ধন 10 নৱেম্বৰত বেংক একাউণ্টত সোমাব, প্ৰত্যেকেই অৰুণোদয় আঁচনি ধন লাভ কৰিব। আপোনাৰ বেংক একাউণ্টৰ গণ্ডগোলৰ কাৰণে হয়তো আপোনাৰ বেংক একাউণ্ট তাতে প্ৰভাইড কৰোঁতে ভুল কৰিছে, ডিটেইলছখিনি এণ্টাৰ কৰোঁতে আপুনি ভুল কৰিছে, বেংক ডিটেইলছ আপুনি ভুলকৈ দিছে, অথবা বেংক একাউণ্টত আপোনাৰ কোনো গণ্ডগোল আছে যাৰ কাৰণে আপোনাৰ বেংক একাউণ্টত এতিয়ালৈকে আপুনি এটকা এটা লাভ কৰা নাই। কিন্তু আপুনি জানি ৰাখক যে অৰুণোদয় আঁচনি ধন পাবলৈ আপুনি আপোনাৰ বেংক একাউণ্টটো চৰকাৰে এটকা এটা সোমাই যেনেকুৱাভাৱে জাষ্টিফাই কৰিছে, এই জাষ্টিফাইত আপুনি 100% কৃতকাৰ্য হ'ব লাগিব। আপুনি যদি অৰুণোদয় আঁচনি ধন পাব বিচাৰে, আপুনি আপোনাৰ বেংক একাউণ্টত এটকা এটা পাব লাগিব, আৰু এইটো যদি প্ৰেৰণ কৰা নাই তেতিয়াহ'লে এটকা নোপোৱা বহু হিতাধিকাৰী অৰুণোদয় আঁচনিৰ পৰা বঞ্চিত হ'ব পাৰে, আৰু বঞ্চিত হোৱাটো যথেষ্ট মানে স্থল আছে যে আপুনি বঞ্চিত হ'ব পাৰে, কিয়নো আপোনাৰ বেংক একাউণ্টত এটকা এটা অহা নাই। তো ইয়াৰ পিছতো আপোনাক জনাই ৰাখোঁ যে লাহে লাহে আপোনাক মই সম্পূৰ্ণ তথ্যখিনি জনাই দিম, সময়মতে আপোনাক সম্পূৰ্ণ তথ্য জনাই দিম। আপুনি কোন ষ্টেপৰ মাজেৰে গ'লে অৰুণোদয় আঁচনিৰ ধন পৰিপূৰ্ণভাৱে আপুনি লাভ কৰিব, 10 নৱেম্বৰৰ আগতে আপুনি কি কি কৰিব লগা আছে, সম্পূৰ্ণ বিতং তথ্য আপোনালোকক মই মাজে মাজে জনাই দিবলৈ চেষ্টা কৰিম। ইয়াৰ বাবে পুনৰবাৰ কৈছোঁ, চেনেলটোলৈ নতুন আহিলে চেনেলটো ছাবস্ক্ৰাইব কৰি লওক, যাতে এনেধৰণৰ ভিডিঅ'বোৰ আপুনি নিয়মিতভাৱে পায়। লগতে ফেচবুকত ভিডিঅ'টো চালে পেজটোত এটা ফ'ল' দি লওক। আজিলৈ এৰিছোঁ, ধন্যবাদ।